जे आर जि ब्लग सकते स्वागत आज आम मेथमेटिकल इकोनमिक्स इंटरेस्टिंग टपिक आलोचना लैसो टपिक तो हल भेकास प्रूफ अर्थात रिक्त प्रमाण इतना मेथमेटिकल इकोनमिक्स विशेषक लजिक एंड प्रूफ टेक्निक्स प्रथम यूनिटर है ये यूनिट तो विशेष इंटरेस्टिंग है जीतु इतना किसान उक्ति थके जीवन उक्ति आम के प्रमाण लगे कथा आम धरल जिकोटा वाक्य तक आम के प्रमाण के प्रूफ टेबुल उलियां गए ये बहुत इंटरेस्टिंग है कि अकमान मनोजोग तुम लोग कथा बुझे चेस्ा लगे जी कि भेकास प्रूफ की चाँव इार आगत आम ट्राइवियल जी ट्रिवियल जी प्रूफ आलोचना करूँ सम्पर्क तुम लोग निश्चय चाइसा जो ट्रिवियल प्रूफ जी प्रूफ सीट कि सरल प्रमाण সেই সরল প্রমাণটো আমাক কি বুলি কোৱা হৈছিলে যে যেতিয়া কি হৈছে কন্ডিশনাল যিবিলাক ষ্টেটমেণ্ট থাকে সেই কন্ডিশনাল ষ্টেটমেণ্টবিলাকক যি কি বুলি কয় কনজাংচন বুলিও কয় সেই যিবিলাক ষ্টেটমেণ্ট সেই ষ্টেটমেণ্টবিলাকত সাধাৰণতে কি হয় যেতিয়া দুটা ষ্টেটমেণ্ট যিহেতু আমি পাওঁৱেই কন্ডিশনাল ষ্টেটমেণ্টত যে এটা আমি যদি পি এক্স ধৰোঁ ইটো কিউ এক্স ধৰিলোঁ তেতিয়া পি ইমপ্লাইজ কিউ আমি লিখোঁতে যদি কিউ যিটো লিখোঁ আমি অৰ্থাৎ কি হয় এটা হয় হাইপোথেসিস এটা হয় কনক্লুজন সেই কনক্লুজনটো মানে কিউ এক্সটো যদি আমি ট্রু বুলি পাওঁ অর্থাৎ ট্রুথ টেবুলত চালে তোমালোকৰ নিশ্চয় মনত পৰি যাব এতিয়া চোৱা এইখন ট্রুথ টেবুল আমি পি ইমপ্লাইজ কিউ কন্ডিশনাল ষ্টেটমেণ্টৰ ট্রুথ টেবুলখন উলিয়াই থৈছোঁ আমি এতিয়া এই কিউ এটো ট্রু এটো ট্রু গতিকে এই ট্রু এই ট্রু এই দুটা এই কণ্ডিশ্যনটো যদি হয় তেতিয়া কি হয় আমি ইমপ্লিকেশ্যনটো কি পাম ট্রু পাম অর্থাৎ পি ইমপ্লাইজ কিউ কি হৈছে ট্রু ট্রু এইটোৱে হ'ল কি ট্রিভিয়াল প্রুফ সেই কথাটো আমি আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ এতিয়া তাৰ বিপৰীত কণ্ডিশ্যনটোৱে হ'ল কি ভেকাস প্রুফ গতিকে ভেকাস প্রুফটো আমি কি এটা ডেফিনেশ্যন চাই লওঁ তাৰপিছত আকৌ বুজাই দিছো যে এই ভেকাস প্রুফ অফ এন ইমপ্লিকেশ্যন হেপেন্স ওয়েন দ্য হাইপোথেসিস অফ দ্য ইমপ্লিকেশ্যন ইজ অলওয়েজ ফলস অর্থাৎ হাইপোথেসিসটো যেতিয়া কি হৈছে সদায় ফলস হয় তেতিয়া ইমপ্লিকেশ্যনটো কি হৈছে ভেকাস প্রুফ কৰি আমি ভেকাস প্রুফটো তেতিয়াই তাত মানে এপ্লাই হয় এতিয়া কেনেকৈ হয় আমি চাওঁ ট্রুথ টেবুলখনত আমি চাওঁ যেতিয়া কি হৈছে পি টু হাইপোথেসিস কন্ডিশনাল ষ্টেটমেণ্টত সদায় কি হৈছে পি হাইপোথেসিস কিউ হৈছে কনক্লুজন গতিকে পি হাইপোথেসিসত চাওঁ পি হাইপোথেসিস এটো ফলস এটো ফলস হাইপোথেসিসটো ফলস কিন্তু কি হৈছে পি ইমপ্লাইজ কিউত আমি চাওঁ দুয়োটা কি হৈছে ট্রু ইমপ্লিকেশ্যনটো কি হৈছে ট্রু গতিকে এই যিটো কণ্ডিশ্যন এইটোকে কি বুলি কৈছে ভেকাস প্ৰুফ বুলি কোৱা হয় গতিকে আমি এই বস্তুটো কেনেকৈ হয় চাম এতিয়া এই কথাটো আমি আৰু অকণমান ধুনীয়াকৈ বুজি ল'ব পাৰোঁ কেনেকৈ হয় সেই কথাটো মই দেখুৱাই দিছোঁ এতিয়া আদি ক্ষেত্ৰ ধৰি ল'লোঁ আমি ডি মানে ডমেইন আদি ক্ষেত্ৰ মিনছ ডমেইন মানে যিকোনো ধৰণৰ এটা যিকোনো ধৰণৰ এটা বিষয় যেতিয়া আমি আলোচনা কৰোঁ যিটোক আমি ইউনিভাৰ্চেল ছেট বুলি কওঁ একচুৱেলি ছেটত মানে সংহতিক আমি যিটো কওঁ ইউনিভাৰ্চেল মানে য'ত চব যিটো বিষয়ে আলোচনা কৰোঁ তাৰ সমগ্ৰ বিষয়টো যিটোৱে সামৰি লয় সেইটোক আদি ক্ষেত্ৰ কয় ডমেইন সেই ডমেইনটো ধৰিলোঁ আদি ক্ষেত্ৰ ডি যদি দুটা উক্তি আমি ধৰিলোঁ সেই দুটা হ'ল পি অফ এক্স আৰু কিউ অফ এক্স এই দুটা হ'ল কি ষ্টেটমেণ্ট ঠিক আছে এই ষ্টেটমেণ্ট দুটা কি হৈছে ডিৰ অন্তৰ্গত সকলো এক্সৰ মান এতিয়া এইকেইটা যে এক্স সেই এক্সকেইটা কি হৈছে এক্সৰ সকলো এক্সৰ মান মানে ডিৰ অন্তৰ্গত সকলো এক্সৰ মানৰ বাবে বা এক্সৰ বাবেও আমি লিখিব পাৰোঁ পি অফ এক্স সত্য ঠিক আছে হ'লে পি অফ এক্স যদি সত্য হয় পি অফ এক্স সত্য হয় মানে ডিৰ অন্তৰ্গত পি অফ এক্স এণ্ড কিউ অফ এক্স এই দুটা হৈছে কি উক্তি এই দুটা উক্তি তেন্তে যদি ইয়াৰ ডিৰ কি হৈছে ডিৰ এক্সৰ যিবিলাক ডিৰ অন্তৰ্নিহিত এক্সৰ যিবিলাক মান সেই মানৰ বাবে যদি পি এক্সটো কি হৈছে পি এক্সটো মিছা হয় সত্য নহয় চৰি পি এক্সটো যদি ট্ৰু ফলছ হয় যদি পি এক্স মিছা হয় তেতিয়া কি হ'ব চাওঁ মিছা হ'লে কি হ'ব আমি এইটো এনেকৈ লিখিব পাৰোঁ ফৰ অল অফ এক্স বিলংছ টু ডি মানে এলিমেণ্ট ডিৰ সকলো এলিমেণ্ট এক্স আমি এইটো কেনেকৈ লিখিলোঁ ফৰ অল অফ এক্স বিলংছ টু ডি ডি তেতিয়া কি হ'ব পি অফ এক্স ইমপ্লাইজ কিউ অফ পি অফ এক্স ইমপ্লাইজ কিউ অফ এক্স কি হ'ব
ট্রু হব বা সত্য হব ট্রু বা সত্য হব কথাটো এই আমি এনেকে ট্রু সত্য এটোই হল কি ভেকাসপু নিশ্চয় আমি বুঝি পাইছো অর্থাৎ যিকোনো এটা ডোমেইন ডোমেইনৰ দুটা ডি এটা ডোমেইন ডিৰ আদি ক্ষেত্ৰ মানে আদি ক্ষেত্ৰ অন্তৰ্ভুক্ত পি অফ পি আৰু কিউ এক্স দুটা ষ্টেটমেণ্ট সেই দুটা ষ্টেটমেণ্ট আমি পালোঁ সেই দুটা উক্তি তাৰমানে সেই দুটা উক্তিৰ বাবে তেন্তে কি হৈছে ডিৰ যিটো মান থাকিব ডিৰ মান ডিৰ অন্তৰ্গত মান হ'ল এক্স অৰ্থাৎ ডিটো যদি আমি নেচাৰেল নাম্বাৰ কওঁ নেচাৰেল নাম্বাৰবিলাকৰ অন্তৰ্গত এক্স মিনছ এক্সটো হ'ল নেচাৰেল নাম্বাৰ গতিকে সেইবিলাকৰ বাবে পি অফ এক্সটো যদি মিছা হয় ফলছ হয় তেতিয়াহ'লে কি হ'ব আমি সেই সেই কণ্ডিশ্যনটো যেতিয়া যিটো তাৰ আমি মানে কনক্লুজন পাম কনক্লুজনটো কি হৈছে অলৱেজ ট্ৰু হ'ব এতিয়া অলৱেজ ট্ৰু আমি সেইটো এনেকৈ লিখিলোঁ সেইটো কাৰণে যে ফৰ অল অফ এক্স বিলংছ টু ডি পি অফ এক্স ইমপ্লাইজ কিউ অফ এক্স সত্য হ'ব ঠিক আছে এইটোৱে হ'ল কি ভেকাস ট্ৰু তেতিয়াহ'লে ইয়াত আমি একেবাৰে মানে যদি আমি সংজ্ঞাবিলাকলৈ গৈ থাকোঁ যথেষ্ট কঠিন যেন লাগে বিষয়বিলাক যিহেতু বুজাৰ নুবুজাৰ দুমোজাত থাকি যায় আমি জাষ্ট মনত ৰাখিব লাগে যে যদি হাইপ'থেচিছটো আমি হাইপ'থেচিছটোক যদি মিছা বুলি কওঁ তেতিয়াহ'লে তাৰ যিটো কনক্লুজন ৰিজাল্ট ৰিজাল্টটোক আমি কি বুলি কওঁ সঁচা বুলি কওঁ আৰু আমি যদি কনক্লুজনটো মিছা বুলি ধৰোঁ সেইটো যিটো আমাৰ ইয়াৰ চৰি কনক্লুজনটো আমি কি হয় ট্ৰু বুলি যদি ধৰোঁ তেতিয়া আমাৰ সেইটো ট্ৰাইভেল ট্ৰিভিয়েল প্ৰুফ আৰু যদি আমি ইয়াত যিটো হাইপ'থেচিছটো ফলছ বুলি ধৰোঁ তেতিয়াহ'লে সেইটো কি হৈছে আমাৰ ভেকাস প্ৰুফ অ'কে গতিকে আমি দুটামান এক্সাম্পল চাই লওঁ তিনেই উজু হয় জাষ্ট অকণমান কনচেপ্ট ক্লিয়াৰ কৰি ল'লেই হ'ল ঠিক আছে প্ৰথম এক্সাম্পলটো আছে প্ৰুফ ডেট ইফ এক্স ইজ এ পজিটিভ ইণ্টেজাৰ এণ্ড এক্স ইজ ইকুৱেল মাইনাছ এক্স দেন এক্স স্কুৱাৰ ইজ ইকুৱেল এক্স এতিয়া ইয়াত আমি চাওঁ ইয়াত আমাৰ কি কৈছে মূল কথাটো যে ইয়াত এক্সটো কি বুলি কৈছে পজিটিভ ইণ্টেজাৰ অৰ্থাৎ ই এটা ধনাত্মক অখণ্ড সংখ্যা এতিয়া এক্স ইজ ইকুৱেল মাইনাছ এক্স সেইটো কি হ'ব পি অফ এক্স এইটো আমাক কি বুলি কৈছে এক্স ইজ ইকুৱেল মাইনাছ এক্স আৰু কিউ অফ এক্স কি কৈছে আমাক কিউ অফ এক্স এক্স স্কুৱাৰ ইজ ইকুৱেল এক্স প্ৰথম আমি এই দুটা ধুনীয়াকৈ উলিয়াই ল'লোঁ উলিয়াই লোৱাৰ পাছত এতিয়া আমি ইয়াত যেতিয়া আমি ট্ৰিভিয়েল প্ৰুফটো কৰিছিলোঁ তেতিয়া আমি কি কৰিছিলোঁ এইটো প্ৰমাণ কৰিছিলোঁ কনক্লুজনটো প্ৰমাণ কৰিবলৈ গৈছিলোঁ ইয়াত আমি কোনটো কৰিম যিটো হাইপ'থেচিছটো প্ৰমাণ কৰিম এতিয়া হাইপ'থেচিছটো চাওঁ আমি এক্সটো কি বুলি কৈছে এইটো পজিটিভ ইণ্টেজাৰ ইয়াক আমাক এইটো কৈ দিছে গতিকে দেখ দেখ কি হৈছে এইটো ফল্ছ যিহেতু এক্সটো যদি পজিটিভ ইণ্টেজাৰ হয় এইটোতো নিগেটিভ ইণ্টেজাৰ গতিকে এইটো কেতিয়াও শুদ্ধ হ'ব নোৱাৰে এইটো ফল্ছ গতিকে আমি কি লিখিলোঁ আমি এনেকৈ লিখিম পি অফ এক্স ইমপ্লাই কিউ অফ এক্স এইটো কি হৈছে ট্ৰু যিহেতু আমি এইটো প্ৰুফ কথাখিনি আমি অকণমান লিখিম যিহেতু কি হৈছে এক্সটোক ধনাত্মক অখণ্ড সংখ্যা বুলি কোৱা হৈছে যিহেতু এক্স ইজ ইকুৱেল নট এইটো আমি লিখিম যে এক্স ইজ ইকুৱেল নট মাইনাছ এক্স ইট ইজ ফল্ছ চ' পি অফ এক্স ইমপ্লাইজ কিউ অফ এক্স ইজ ট্ৰু ঠিক আছে এইটোৱে হ'ল ভেকাস প্ৰুফ বহুত উজু হয় নেক্সট আমি কুৱেশ্যন নাম্বাৰ টুটো চাওঁ কুৱেশ্যন নাম্বাৰ টুটো আমি কেনেকৈ লিখিম কৈছে যে প্ৰুফ ডেট ইফ এক্স স্কুৱাৰ মাইনাছ ফ'ৰ এক্স প্লাছ ফ'ৰ লেছ দেন জিৰ' দেন এক্স গ্ৰেটাৰ দেন এইট ৱেন এক্স বিলংছ টু আৰ অৰ্থাৎ আৰ মিনছ ৰিয়েল নাম্বাৰ্ছ যেতিয়া এক্সবিলাক কি হৈছে সকলো ৰিয়েল নাম্বাৰ্ছ এতিয়া ইয়াত আমাক কি কৈছে যে আমি প্ৰথমতে কি চাম যে এক্স স্কুৱাৰ মাইনাছ ফ'ৰ এক্স প্লাছ ফ'ৰ লেছ দেন জিৰ' এতিয়া আমি লিখিম যে লেট পি অফ এক্স কি হ'ব এক্স স্কুৱাৰ মাইনাছ ফ'ৰ এক্স প্লাছ ফ'ৰ লেছ দেন জিৰ' অ'কে নেক্সট কিউ অফ এক্স কি হ'ব কিউ অফ এক্স এক্স গ্ৰেটাৰ দেন এইট এতিয়া আমি কি কৰিব লাগিব প্ৰথমতে আমি পি অফ এক্সটো শুদ্ধ হয়নে নহয় চাই লওঁ এতিয়া পি অফ এক্সটো শুদ্ধ হয়নে নহয় যিহেতু এক্সবিলাক কি হ'ল ৰিয়েল নাম্বাৰ্ছ এক্সটো যিকোনো ধৰণৰ ৰিয়েল নাম্বাৰ্ছ এতিয়া আমি যিকোনো ল'ব পাৰোঁ এক্সৰ ক্ষেত্ৰত তাৰমানে প্ৰথম আমি পি এক্সটো সেইকাৰণে প্ৰুভ কৰি চাওঁ পি এক্সত আমাক কি কৈছে এতিয়া মোহাৰি দিছোঁ এক্স স্কুৱাৰ মাইনাছ ফ'ৰ এক্স প্লাছ ফ'ৰ এইটোক আমি সৰু এটা কেলকুলেশ্যন কৰিব পাৰোঁ এক্স স্কুৱাৰ মাইনাছ টু ইনটু টু এক্স প্লাছ এক্স প্লাছ টু স্কুৱাৰ আমি কৰিব পাৰোঁ প্লাছ টু স্কুৱাৰ ঠিক আছে আমি এই ফৰ্মুলাটো পেলাব পাৰোঁ কেনেকৈ পাৰোঁ
एक्स स्क्वायर टुवाइस ए एक्स टू ए आहिले एटु बी स्क्वायर एटु प्लस बी स्क्वायर गरे एटुक आमी कि बुली लिखिबो पारिम एक्स माइनस टू होल स्क्वायर एटा आमी साउ एक्स माइनस टू होल स्क्वायर इज अलवेज ग्रेटर देन जीरो अर्थात जीबिला वर्ग संख्या आमी जदि संख्या एटा वर्ग करू गरेलो माइनस वन के आमी वर्ग करू एटु कि होबो एटु प्लस संख्या होइ जाबो प्लस वन होबो गति के कथा तो सदा मन रख जिको एट संख्या जैसे स्कुआर करी सदा कि पजिटिव हम गति के हिज ग्रेटर देन अलवेज जिरो आम कथा मन रख गति के देखनेक ऊल्ज एक्स स्कुआर माइनास फोर एक्स प्लास फोर लेस देन जिरो ये कि फल्स यू हल फल्स गति के फल्स पाले तैयार कि हम गोटे इम्प्लिकेशन तो लिखीम जो पी अफ एक्स आम एक लिख लगे एक कर पे कम सदा कि जीवन वर्ग संख्या सदा कि है लेस देन सरी ग्रेटर देन जिरो है गति के पी अफ एक्स इम्प्लाइज किऊ अफ एक्स इज ट्रु जीतु यार कि भेकासलि ट्रु ये आम लिख लगे दिस इज इज भेकासलि भेकासलि ट्रु तमें ये आम कि रिक्त प्रमाण सी कथा तो आम लिख लगे ठीक है आम एने की समाधान पारिम इतना नेक्स्ट आम दूटा क्वेश्चन चाह लजू है जथेष अक बुझी पाले हल क्वेश्चन नम्बर थ्री तो आज प्रूफ डेट इफ एक्स स्क्वायर लेस देन जिरो देन वन इज इकुअल टू वेर एक्स इज ए रियल नम्बर गति के सहज कथा जीत एक्स स्क्वायर इज नट लेस देन जिरो एक्स स्क्वायर तो क्या लेस देन हम नारे गति के इट इज फल्स सो इम्प्लिकेशन इज ट्रु भेकासलि ट्रु ओके नेक्स्ट आइले प्रूफ दैट इफ ही इज अलाइव एंड ही इज डेड देन द सन इज आइस कोल्ड यू आम नकलो हम जो आम इतना धरी लम स्टेटमेंट जो पी अफ एक्स कि इतना कि पी अफ एक्स हम हि इज अलाइव एंड हि इज डेड सी जो जी आज और सी कि मरीसे आम इार अर्थ बेलेगे उलियबल कथा ना गति के फल्स गोटे इम्प्लिकेशन तो हम ट्रु नेक्स्ट आइले प्रूफ दैट इफ ए इज इक्वल माइनास वन बी इज इक्वल माइनास वन सी इज इक्वल माइनास वन हुएर ए बी सी आर इवेन नम्बर्स देन ए वि प्लास ए सी ग्रेटर देन इक्वल जिरो आम कि कले ए वि सी आर इवेन नम्बर्स ए वि सी इवेन नम्बर्स कैसे और कैसे ए इज इक्वल माइनास वन कैसे बी इज इक्वल माइनास वन सी इज इक्वल माइनास वन इतना एक जी माइनास वन है एक जो इवेन नम्बर हल जी माइनास आए इपिने वन वन गति के कम जो पी अफ एक्स ये धरी लम पी अफ एक्स कि फल्स गति के ए वि प्लास ए सी ग्रेटर देन जी जिरो ये गोटे इम्प्लिकेशन तो मैं पी अफ एक्स इम्प्लाइज किऊ अफ एक्स इज भेकासलि ट्रु गति के बस्तुख प्रमाण पार जथेष उजु है तुम लोग मात्र अकर्चा कर हल आजिले थैंक यू।